নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 26 জুনৰ এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা এই ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে সুড ইণ্ডিয়া seafarers stop serving on sanctioned ship এতিয়া seafarer মানে কি যিসকলে বাহিৰত মানে কাম কৰে তেওঁলোকে সেইসকলক কি বুলি কোৱা হয় seafarer বুলি কোৱা হয় যোন এমপ্লয়েড হৈ থাকে এব্ৰড বা মেৰাইন যি ভেসেলত কাম কৰে তেওঁলোকক কি কোৱা হয় এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ মিনিং দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ বলত এক্সপ্লেনেশনটো আমি কৈ নাযাওঁ যেটো খুবই ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ এতিয়া মাল্টিলেটাৰেল স্যাংচনৰ কথা ইয়াতে মেনশন কৰা আছে তাৰ মানে কি হয় ইকোনমিক বা পলিটিক্যাল ৰেষ্ট্ৰিকশন হয় ইম্পোজ কৰে যেতিয়া ইন্টাৰনেশনাল বডি এটাই প্ৰাইমাৰিলি ইউনাইটেড নেশন সিকিউৰিটি কাউন্সিলে কৰে চেপ্টাৰ 7 ৰ আন্ডাৰত ইউনাইটেড নেশন চাৰ্টাৰ কাৰণ they carry collective consensus of the global community গোটেই গ্লোবেল কমিউনিটি যেতিয়া সমৰ্থন থাকে লিগেলি বাইন্ডিং হয় all UN member state under international law এটা unilateral sanction মানে কি ইকোনমিক পেনাল্টিজ বা ৰেষ্ট্ৰিকশন হয় ইম্পোজ কৰে সিঙ্গল সভাৰেন নেশন এখনে বা স্পেসিফিক ব্লক বা অফ নেশনছে যেনেকৈ এক্সাম্পল যদি দিয়া যায় US UK ইউৰোপিয়ান ইউনিয়ন G7 এচিভ কৰিবৰ কাৰণে ডমেষ্টিক ফৰেন পলিসি অবজেক্টিভ ডাৰ্ক ফ্লিটৰ কথা ইয়াতে মেনশন আছে বা শ্বেডো ফ্লিট তাৰ মানে হৈছে নেটৱৰ্ক এটা যি নেকি পুৰণা আৰু কমাৰ্চিয়ালি এক্টিভ মাৰ্চেন্ট ভেসেল ডেলিভাৰেটলি অপাৰেট কৰি থাকে আউটসাইড মেইন ষ্ট্ৰীম মেৰিটাইম ৰেগুলেশন ফ্ৰেমৱৰ্কৰ পৰা ইউনিলেটাৰেল ইকোনমিক স্যাংচনটো বাইপাস কৰিবৰ কাৰণে এতিয়া এই আৰ্টিকেলটোত 18 গৰাকীয়ে বিশেষকৈ 18 কেইগৰাকী দুগৰাকী ইয়াতে 18 আছে তেওঁলোকে ইয়াতে ডিসকাস কৰিছে আৰ্টিকেলটো ডিসকাস কৰা হৈছে যে whether India's যি seafarers আছে তেওঁলোকে কাম কৰিব বন্ধ কৰিব লাগে শিপছত যিবোৰ নেকি আন্ডাৰ ইন্টাৰনেশনাল স্যাংচন আছে কৰিব লাগে না নালাগে তাৰ ওপৰত এটা আলোচনা হৈছে স্পেশালি ৰিসেন্ট যি ইনসিডেন্ট হ'ল য'ত ইণ্ডিয়ান সেলাৰ্ছে ফেস কৰিছে ডেঞ্জাৰ ডিউ টু গ্লোবেল কনফ্লিক্ট দুজন এক্সপাৰ্টে ইয়াতে ভিউজ লৈছে আজিত সুকুমাৰন আৰু বিশ্বনাথ গুপ্তাৰ আৰু তেওঁলোকৰ ভিউ পইণ্টটো ইয়াতে দিয়া গৈছে বেকগ্ৰাউণ্ডটো যদি এই আৰ্টিকেলটো চাওঁ তেতিয়া আমি দেখিম যে ইণ্ডিয়া one of the world's largest supplier হয় seafarers around 90% of global trade transport যিহেতু sea দ্বাৰা হয় shipping essential হয় global economy কাৰণে ইণ্ডিয়াৰ about approximately 3.2 lakh active seafarers আছে nearly one in every fifth seafarer worldwide যদি আমি চাওঁ তেন্তে এজন ইণ্ডিয়ান থাকে ইণ্ডিয়ান মেৰিটাইম ইণ্ডাষ্ট্ৰীয়ে কন্ট্ৰিবিউট কৰে $6 to $9 billion এনুৱেলি ইকনমিলৈ seafarers সকলে বেছিভাগ সময়তে তেওঁলোকে কেনেকুৱা ধৰণে কাম কৰিব লাগে ৰিস্কি কণ্ডিশনত কাম কৰিব লাগে আৰু প্লে কৰে এটা ক্ৰুচিয়েল ৰোল ট্ৰান্সপৰ্টিং ফুড ফুয়েল আৰু আদাৰ এসেনশিয়েল গুডছৰ এতিয়া এই ইস্যুটো কিয় এতিয়া ইম্পৰ্টেন্ট হৈ আহিছে সেই কথাষাৰ কিছুমান কনচাৰ্ন ৰেজ হৈছে কিয়নো কিছুমান শিপছে কেৰি কৰে ইৰানিয়ান কাৰ্গো য'ত নেকি এটেক কৰা হৈছে কনফ্লিক্ট জোনত এইটোৱে লিড কৰিছে ইণ্ডিয়ান seafarers ডেথ আৰু লগতে ইণ্ডিয়ান কেপ্টেইন অফ এ ৰাছিয়ান লিংক শিপ এৰেষ্ট কৰা গৈছে ইউকে এলিগেশনছ আছে স্যাংচনৰ ওপৰত বেছ কৰিয়ে এই ইনসিডেন্টছ বিলাকে ইণ্ডিয়ান সেলাৰ্ছ সকলক ৱৰি কৰিছে যে শিপ যি নেকি কানেক্ট হৈ আছে স্যাংচন কান্ট্ৰিৰ লগত তাত তেওঁলোকে কাম কৰিব নে নকৰিব এটা ইণ্ডিয়াৰ পজিশনটো কি হয় স্যাংচনত আৰ্টিকেলটোত এক্সপ্লেইনছ কৰিছে যে টু কাইন্ড অফ স্যাংচন আছে ইউনাইটেড নেশন সিকিউৰিটি কাউন্সিলৰ স্যাংচন যি নেকি লিগেলি বাইন্ডিং হয় ইন্টাৰনেশনাল ল আন্ডাৰ আৰু ইউনিটাৰেল স্যাংচন ইম্পোজ কৰে যেনেকৈ ইউকে ইউএছ আৰু ইউৰোপিয়ান ইউনিয়নে যি নেকি ইউনিভাৰ্সেলি একসেপ্টেড নহয় এইটো ক্ৰিয়েট কৰে কনফিউজন এটা কাৰণ শিপবোৰক কনসিডাৰ কৰা হয় লিগেল এখন কান্ট্ৰিত আৰু সেই একেখন শিপকে হয়তো কেতিয়াবা ইলিগেল বা স্যাংচনৰ কাৰণে তেওঁলোকক ভায়োলেট কৰিছে বুলি বেলেগ এখন কান্ট্ৰিত ধৰা হয় ৰুল ভায়োলেট কৰিছে বুলি গতিকে এতিয়া ইয়াতে আলোচনাটো কি হৈছে যে should India stop their its seafarer from joining sanction ships যেনেকৈ ৰাছিয়াৰ আন্ডাৰ
অজিত সুকুমাৰণৰ যিটো ডাঙৰীয়াৰ যিটো ভিউ হয় তেওঁ কৈছে যে কমপ্লিট বেন সদায় প্ৰেক্টিকেল কেতিয়াও নহয়, নট প্ৰেক্টিকেল কমপ্লিটলি, difficult to identify every sanction vessel কারণ ownership আৰু registration frequently change হৈ থাকে। Directorate General of Shipping already Directorate General already advise কৰিছে seafarers সকলক বুজি পাবৰ কাৰণে risk এখন shipত join কৰাৰ আগতে। গতিকে not every sanction ship unsafe যে হয় এইটো কথা নহয়, গভৰ্ণমেণ্টে গতিকে কন্টিনিউ কৰিব লাগে এডভাইজৰিজ ইছ্যু কৰা ৰেডাৰ দেন ইম্পজিং এ ব্লেংকেট বেন বুলি কৈছে। আৰু বিশ্বনাথ গুপ্তা ডাঙৰীয়াৰ ভিউটো হৈছে যে গভৰ্ণমেণ্টে প্লে কৰিব লাগে মোৰ এক্টিভ ৰোল এটা, ৰিক্ৰুটমেণ্ট এজেঞ্চিজ বিলাকক এজেঞ্চি বিলাকে কেয়াৰফুলি স্ক্ৰীন কৰিব লাগে শ্বিপছবোৰক ইণ্ডিয়ান চিফেয়াৰ্ছক বাহিৰলৈ পঠিওৱাৰ আগতে বা তাত জইন কৰোৱাৰ আগতে। বহুতো চলজাৰ্ছ আছে স্পেচিয়েলি যিসকলে ফেচ কৰে চেইলাৰ্ছ আছে যিসকলে ফেচ কৰে আনএমপ্লয়মেণ্ট বা ফাইনেন্সিয়েল ডিফিকাল্টিজ তেওঁলোকে হয়তো একচেপ্ট কৰি লয় নজনাকৈ এই ৰিস্কি জবটো বুলি কৈছে। গতিকে ইণ্ডিয়াই মেইনটেইন কৰিব লাগে লিষ্ট অফ হাই ৰিস্ক ভেছেল, ষ্ট্ৰেংথেন কৰিব লাগিব মনিটৰিং প্ৰটেক্ট কৰিবৰ কাৰণে নিজৰ চিটিজেনসকলক। ইয়াৰ লগত লিগেল ইছ্যু কিছুমান লিংক হৈ আছে যে ইণ্টাৰনেশ্যনেল মেৰিটাইম ল কমপ্লেক্স হয় কাৰণ ডিফাৰেণ্ট কাণ্ট্ৰিজ এনফৰ্চ কৰে চেংচন ডিফাৰেণ্টলি, কুৱেশ্যনছ এৰাইজ হয় কোন লিগেল অথৰিটি হয় যেতিয়া ইনচিডেণ্ট হেপেন হয় ইণ্টাৰনেশ্যনেল ৱাটাৰ্ছত, আৰু লগতে এক্সিষ্টিং যি মেৰিটাইম এগ্ৰিমেণ্ট আছে সেইটো হেল্প কৰিব পাৰে এড্ৰেছ কৰিবৰ কাৰণে ইছ্যু ৰিলেটেড টু ৱেজেছ, এমপ্লয়মেণ্ট আৰু ছেফটি অফ চিফেয়াৰ। এটা ডাৰ্ক ফ্লিজ ভাৰ্চেছ চেংচন শ্বিপৰ ইয়াতে কথাষাৰো এওঁলোকে মেনশ্যন কৰিছে যে আৰ্টিকলটোত এক্সপ্লেইন কৰিছে ডিফাৰেণ্ট ডাৰ্ক ফ্লিজ শ্বিপ যি হয় অফেন এইবিলাকক লুকাই থাকে, তেওঁলোকৰ আইডেণ্টিটিটো লুকাই ৰাখে বাই চেঞ্জিং ফ্লেগছ, ইউজিং ফেক ডকুমেণ্টছ আৰু ডিজেবল কৰি ৰাখে তেওঁলোকৰ যি ট্ৰেকিং চিষ্টেম সেই চিষ্টেমটো। আৰু চেংচন যি শ্বিপছ আছে এই চেংচন শ্বিপছ এইবিলাক ভেছেল হয় অফিচিয়েলি টাৰ্গেট কৰা হয় যাক নেকি চেংচনৰ দ্বাৰা। গতিকে sanction ships are vessel have been officially targeted by sanction আৰু যে sanction ship থাকে সদায় ই part of dark fleet নহবও পাৰে two terms গতিকে should not be confused between the two terms। এতিয়া ইণ্ডিয়া কি কৰিব লাগে এক্সপাৰ্ট সকলে এগ্ৰি কৰিছে যে ইণ্ডিয়াই কন্টিনিউ কৰিব লাগে ইছ্যু কৰিবৰ কাৰণে সেফটি এডভাইজৰিজ থ্ৰু ডিজি শ্বিপিং ডাইৰেক্টৰেট জেনেৰেল শ্বিপিং ৰেজ কৰিব লাগিব কনচাৰ্ন ইণ্টাৰনেশ্যনেল ফৰামছত যেনেকৈ ইণ্টাৰনেশ্যনেল মেৰিটাইম অৰ্গেনাইজেশ্যন, ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনত ষ্ট্ৰেংথেন কৰিব লাগিব ডিপ্লমেটিক এফৰ্টছটো প্ৰটেক্ট কৰিবৰ কাৰণে ইণ্ডিয়ান চিফেয়াৰাৰ্ছসকলক, আৰু ইম্প্ৰুভ কৰিব লাগিব ৰেগুলেশ্যন অফ ৰিক্ৰুটমেণ্ট এজেঞ্চিজ আৰু এনচিঅ'ৰ কৰিব লাগিব চেইলাৰ্ছসকলে যাতে ফুল্লি ইনফৰ্ম থাকে আৰু কি ৰিস্ক আছে জবটো জইন কৰাৰ আগতে। এতিয়া কনফ্লিক্ট এটা আছে ইউনিলেটাৰেল আৰু ইণ্টাৰনেশ্যনেল লৰ মাজত। লিগেল ডিবেট চেণ্টাৰ্ড হৈ আছে লেজিটিমেচি অফ এক্সট্ৰা টেৰিটৰিয়েল জুৰিছডিকশ্যন। ইউনাইটেড নেশ্যনৰ চেংচনক ৰিকগনাইজ কৰা হয় যিহেতু বাইণ্ডিং হিচাপে, কিন্তু ইউনিলেটাৰেল চেংচনবিলাকক ইম্প'জ কৰে গ্ৰুপ যেনেকৈ G7 ইউৰোপিয়ান ইউনিয়নত অকুপাই কৰে। এতিয়া ইয়াতে কি হয় লিগেল গ্ৰে জোন এটা ইয়াতে অকুপাই হৈ থাকে। পাৱাৰফুল যি ষ্টেটছ হয় সেই বা নেশ্যন হয় অফেন তেওঁলোকে ইউজ কৰে তেওঁলোকক কণ্ট্ৰল অভাৰ গ্ল'বেল বেংকিং চিষ্টেমৰ কণ্ট্ৰল থাকে যেনেকৈ ছুইফ্টৰ মেৰিটাইম ইঞ্চুৰেঞ্চ মাৰ্কেট এনফৰ্চ কৰিবৰ কাৰণে ডমেষ্টিক পলিচিজ গ্ল'বেলি। এটা ক্ৰিয়েট কৰে এনেকুৱা ধৰণৰ এটা এনভাইৰনমেণ্ট য'ত নেকি চিফেয়াৰ্ছে যে মাইট চাইন কৰিব পাৰে এমপ্লয়মেণ্ট কণ্ট্ৰেক্ট কমপ্লিটলি লিগেল আণ্ডাৰ ডমেষ্টিক ল বা কিন্তু ক্লাছিফাইড কৰা হয় হয়তো তেওঁলোকক বেলেগ ফৰেন ষ্টেটে ক্ৰিমিনেল এক্টৰ হিচাপে। গতিকে এই কনফ্লিক্টটোৱে কি কৰে কমপ্লিকেটছ কৰি দিয়ে ষ্টেট লেভেল ৰেছপন্সটো এজ কমপ্লায়েন্স উইথ ইউনিলেটাৰেল ফৰেন ৰেষ্ট্ৰিকশ্যন can compromise states strategic autonomy and energy security। আমি এই টপিকটোৰ যদি হিষ্টৰিকেল ইভালুৱেশ্যনটো চাওঁ কলনিয়েল ফাউণ্ডেশ্যনতো আমাৰ এনেকুৱা ধৰণৰ কাম কৰা দেখিছিলো। হিষ্টৰিকেলি ৰেফাৰ কৰা হৈছিল কলনিয়েল এৰাৰ সময়ত ইণ্ডিয়ান চেইলাৰ্ছসকলক লাস্কাৰ্ছ হিচাপে আফটাৰ ইণ্ডিপেণ্ডেন্স ইণ্ডিয়ান গভৰ্ণমেণ্টে ইনেক্ট কৰিলে মাৰ্চেণ্ট শ্বিপিং এক্ট 1958। এই লেজিছলেশ্যনটো এষ্টাব্লিছ কৰা হ'ল লেজিছলেশ্যন এষ্টাব্লিছ কৰিলে ডাইৰেক্টৰেট জেনেৰেল অফ শ্বিপিং চেণ্ট্ৰেল ৰেগুলেটৰী অথৰিটি টু অভাৰচি মেৰিটাইম লেবাৰ ৱেলফেয়াৰ ট্ৰেইনিং ৰিক্ৰুটমেণ্ট ষ্টেণ্ডাৰ্ডৰ কাৰণে। পোষ্ট কল্ড ৱাৰ শ্বিফ্ট হ'ল ইকনমিক ৱেপনাইজেশ্যন হ'ল 21st চেঞ্চুৰীত নেচাৰ অফ ইণ্টাৰনেশ্যনেল কনফ্লিক্টটো যিহেতু শ্বিফ্ট হ'ল ছিগনিফিকেণ্টলি US অফিচ অফ দ্য ফৰেন এছেট কণ্ট্ৰল ইউৰোপিয়ান ইনষ্টিটিউশ্যনে কি ইম্প'জ কৰিব ধৰিলে ষ্ট্ৰিক্ট ছেকেণ্ডাৰী চেংচন। পোষ্ট 2020 আমি কি দেখিলো 2022
ৰিয়েলিটি আৰু গ্ৰোথ অফ শ্বেডো ফ্লিট আমি দেখা পালো আফটাৰ ৰাছিয়া ইউক্ৰেইন ৱাৰৰ পিছৰ পৰা লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ তেন্তে দেখিম ৰিয়েলিজম ভাৰ্চেছ লিবাৰেল ইনষ্টিটিউচনেলিজম ৰিয়েলিষ্ট পাৰ্সপেক্টিভৰ পৰা যদি চাওঁ ইণ্টাৰনেশ্যনেল ৱাটাৰ ফাংচন কৰে এনাৰ্কিক স্পেচ ফাংচন হয় এনাৰ্কিক স্পেচ এটাত য'ত নেকি ষ্টেট পাৱাৰ আল্টিমেটলি ডিক্টেটছ কৰে টাৰ্মছবোৰ পাৱাৰফুল ষ্টেটে যি যেনেকুৱা ধৰণৰ টাৰ্মছ বিচাৰে তেওঁলোকে বনাব পাৰে ইউনিলেটাৰেল যি চেংচন থাকে এখন দেশে নিজে যেতিয়া কোনো ধৰণৰ চেংচন লগাই দিয়ে ই ৰিপ্ৰেজেণ্ট কৰে মেকানিজম যাৰ দ্বাৰা ডমিনেণ্ট গ্ল'বেল পাৱাৰ্ছে ইউজ কৰে তেওঁলোকে ইকনমিক আৰু ফাইনেন্সিয়েল যিটো তেওঁলোকে এডভান্টেজ পইণ্ট আছে এনফৰ্চ কৰিবৰ কাৰণে কমপ্লায়েন্স বিয়ণ্ড দেয়াৰ বৰ্ডাৰ্ছ হওক বা প্ৰাইভেটাইজিং নেশ্যনেল ইণ্টাৰেষ্ট অফ ইণ্টাৰনেশ্যনেল কনচেনচাছ ঠিক তেনেকুৱা ধৰণে লিবাৰেল ইনষ্টিটিউচনেলিজমত এম্ফেচাইজ কৰা হয় মাল্টিলেটাৰেল ফ্ৰেমৱৰ্ক এটা প্ৰাইমেচিটো আৰ্গিউ কৰে যে গভাৰ্নেন্স অফ গ্ল'বেল কমনছ কিহৰ ওপৰত ৰিলাই হ'ব লাগে এষ্টাব্লিছ ইণ্টাৰনেশ্যনেল ল দ্বাৰা যেনেকৈ আনক্লছ ইউনাইটেড নেশ্যন কনভেনশ্যন ল অফ দ্য চি ইউনাইটেড নেশ্যন চিকিউৰিটি কাউন্সিলৰ ৰিজলিউশ্যনৰ দ্বাৰা যেতিয়া ইণ্ডিভিজুৱেল নেশ্যনে বাইপাছ কৰে এনেকুৱা ধৰণৰ মাল্টিলেটাৰেল ইনষ্টিটিউচনবিলাকক এনফৰ্চ কৰিবৰ কাৰণে ইউনিলেটাৰেল চেংচন ই ডিছৰাপ্ট কৰে প্ৰেডিক্টেবিলিটি অফ ইণ্টাৰনেশ্যনেল ল আৰু চেলেঞ্জ কৰে প্ৰিন্সিপাল অফ কালেক্টিভ গ্ল'বেল গভাৰ্নেন্স এই লিবাৰেল ইনষ্টিটিউচনেলিজমৰ ফিলচফিৰ পৰা আমি এনেকৈ বুজি পাওঁ এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত হিউমেন এছপেক্টত কিছুমান ইছ্যু হৈ আহে যেনেকৈ মাৰ্চেণ্ট নেভি ক্ৰিউ হওক বা এনেকুৱা ধৰণৰ জব কৰিবৰ কাৰণে মিডল ক্লাছ বা লোৱাৰ ইনকাম বেকগ্ৰাউণ্ডছৰ লোকসকল যায় আৰু তেওঁলোকে বিশেষকৈ জবৰ কাৰণে যায় ফৰেন কাৰেঞ্চি আৰ্নিং কৰিবৰ কাৰণে যায় যদি এনেকুৱা ধৰণৰ ভেচেলবিলাকত কিবা এটেক হয় বা চেংচনৰ দ্বাৰা এনেকুৱা ইণ্ডিভিজুৱেলি কিবা ইফেক্ট পৰিব হয় তেতিয়া তেওঁলোকে ফিজিকেল ইনজিউৰিটো হয় সাইকোলজি ট্ৰমা এটা থাকে ফৰেন জুৰিছডিকশ্যনক তেওঁলোকক ডিটেনশ্যন কৰি ৰাখে এইবিলাক প্ৰব্লেম হয় লিগেল প্ৰব্লেম হয় ফাইনেন্সিয়েল ক্ৰাইচিছ হয় পলিটিকেল ডাইমেনশ্যনত এই ইছ্যুটো কাৰণে কি কেয়াৰফুল বেলেঞ্চ বিটুইন কনফ্লিক্টিং ফৰেন পলিচি প্ৰায়ৰিটিজৰ প্ৰয়োজন আছে এটা চাইডত ইণ্ডিয়াই ছেফগাৰ্ড কৰিব লাগে নিজৰ ষ্ট্ৰেটেজিক অটনমি আৰু চিকিউৰ কৰিব লাগে এনাৰ্জি ইম্পৰ্টছ ঠিক তেনেদৰে কোৱা ধৰণে লিগেল ডাইমেনশ্যনত লিগেল এনভাইৰনমেন্ট কমপ্লিকেটেড বাই অভাৰলেপিং এণ্ড কন্ট্ৰাডিক্টৰী জুৰিছডিকশ্যন ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত যদি চাওঁ হাইলাইট কৰে ব্ৰডাৰ ফ্ৰেগমেণ্টেশ্যন অফ দ্য মাল্টিলেটাৰেল ইণ্টাৰনেশ্যনেল বৰ্ডাৰ ঠিক তেনেকুৱা ধৰণে ইকনমিক ডাইমেনশ্যনত ইকনমিক ষ্টেক ইনভলভ হৈ আছে বহুত macroeconomic stability, labor market participation, India's seafarer workforce important source of external remittance আৰু ইয়াত যদি কিবা প্ৰব্লেম হয় তেন্তে ৰেমিটেন্স হয়তো অহা আমালে কমিব পাৰে এনচিআৰটি লিংকেজেছ দিয়া আছে এই টপিকটো ৰিলেটেড আৰু ইউপিএছচি সিলেবাছ ৱে ফৰৱাৰ্ডত ইমপ্লিমেন্ট কৰিব লাগিব ডাইনামিক ৰিস্ক ইন্টেলিজেন্স আৰু হোৱাইট লিষ্টিং strengthen কৰিব লাগিব regulation of recruitment agency establish কৰিব লাগিব dedicated global maritime legal aid cell etc ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটো লগ ৰিলেটেড এবাৰ আহিছে আমাৰ নেক্সট আৰ্টিকেলটো লৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে প্ৰিপেয়াৰিং ৰুৰেল ইণ্ডিয়া ফৰ এন আনচাৰ্টেইন মনচুন এতিয়া আৰ্টিকেলটো ডিসকাস কৰিছে কি ধৰণে ইণ্ডিয়াই প্ৰিপেয়াৰ হ'ব লাগে নিজৰ আমাৰ ৰুৰেল এৰিয়াটোক লগতে প্ৰিপেয়াৰ কৰিব লাগে আনচাৰ্টেইন মনচুনৰ কাৰণে স্পেচিয়েলি কাৰণ ৱেডাৰ যি এজেঞ্চিজ হওক আমাৰ এইবাৰ ৱেডাৰ যোনে ফ'কাছ কৰে তেওঁলোকে কি বুলি কৈছে ওয়াৰ্ন কৰিছে যে এল নিনোৰ যিহেতু কণ্ডিশ্যন আছে ই হয়তো ৰিজন হ'ব পাৰে বিলো নৰ্মেল ৰেইনফলৰ এইবাৰ ইণ্ডিয়াত এতিয়া এল নিনো কি হয় এল নিনো ফেনমেনা এটা পিৰিয়ডিক ক্লাইমেটিক পেটাৰ্ণ হয় কেৰেক্টাৰাইজ বাই দ্য এবনৰ্মেল ৱাৰ্মিং অফ ছাৰ্ফেচ ৱাটাৰ ইকুৱেটৰিয়েল পেচিফিক অচেনত এইটোৱে ডিছৰাপ্ট কৰিব পাৰে গ্ল'বেল এটমস্ফেৰিক চাৰ্কুলেশ্যনটো আৰু ফ্ৰিকুৱেণ্টলি ই কি হ'ব উইকাৰ মনচুন কাৰেণ্টছ ইয়াৰ দ্বাৰা ৰেইনফল কম হয় ইণ্ডিয়াত গতিকে এই কথাষাৰকে ইয়াতে ডিসকাস কৰা দেখা গৈছে যে এল নিনোৰ কাৰণে হয়তো এবাৰ আমাৰ ইণ্ডিয়াৰ বিলো এভাৰেজ ৰেইনফল হ'ব পাৰ্টিকুলাৰলি ক্ৰুচিয়েল যি আগষ্ট আৰু ছেপ্টেম্বৰ পিৰিয়ড হয় সেই মান্থ কেইটাত যেতিয়া নেকি খাৰিফ ক্ৰপ গ্ৰ' হয় সেই সময়তে বৰষুণ কম হ'ব বুলি কৈছে গতিকে তাৰ কাৰণে অথৰকেইগৰাকীয়ে মেনশ্যন তেওঁলোকে অথৰগৰাকীয়ে ৰেকমেণ্ড কৰিছে যে কেনেকুৱা ধৰণে ইণ্ডিয়া ৰুৰেল ইণ্ডিয়াক প্ৰিপেয়াৰ কৰিব লাগে গুড প্ৰিপেৰেশ্যন এটা ডিষ্ট্ৰিক্ট আৰু ভিলেজ লেভেলত একচুৱেলি হ'ব লাগে বুলি তেওঁ কৈছে মনচুন ইম্পৰ্টেণ্ট কিয় হয় এতিয়া লাৰ্জ পাৰ্ট অফ ইণ্ডিয়াজ পপুলেশ্যন কি যিহেতু আমাৰ এগ্ৰিকালচাৰৰ ওপৰত ডিপেণ্ড হৈ আছে এমপ্লয়মেণ্টে তেওঁলোকৰ সেইটো ইনকামেই সেইটো হয় গতিকে প'ৰ যদি ৰেইনফল হয় যদি বৰষুণ বেয়া হয় তেতিয়া এফেক্ট কিহত পৰিব ক্ৰপ প্ৰডাকশ্যনত ফুডৰ প্ৰাইচেছ বাঢ়ি যাব ফুডৰ চিকিউৰিটি নাইকিয়া হ'ব ফাৰ্মাৰ্ছৰ ইনকামছত ইম্পেক্ট পৰিব ৰুৰেল ইকনমিক ইম্পেক্ট পৰিব অভাৰঅল ইকনমিক গ্ৰোথ আমাৰ কমি যাব গতিকে আনচাৰ্টেইন মনচুনে
মনসুন এটা সিৰিয়াছ ছ'চিয়েল সামাজিক আৰু অৰ্থনৈতিক কনচিকুৱেঞ্চ হয় এতিয়া এলনিনো কি হয় যদি আমি ভালকে চাওঁ তেতিয়া ইয়াতে তেওঁ কৈছে যে এলনিনো পিৰিয়ডিক ৱাৰ্মিং অফ চি সাৰফেস টেম্পাৰেচাৰ হয় পেচিফিক অ'চেনত মই যিহেতু কৈছোৱে ই ডিষ্টাৰ্ব কৰে নৰ্মেল ৱেডাৰ পেটাৰ্ণটো এক্ৰছ দ্য ৱৰ্ল্ড ইণ্ডিয়াত ই লিডছ কৰে উইকাৰ মনসুন অলদো ইম্পেক্ট ভেৰিজ এক্ৰছ দ্য ৰিজন এইটো কি কৰে আৰ্লি প্লানিং আৰু প্ৰিপেয়াৰেশ্যনৰ কাৰণে গতিকে এসেনচিয়েল হৈ পৰে ডিষ্ট্ৰিক্ট লেভেল কণ্টিনজেন্সি প্লান আৰ্টিকেলটোত হাইলাইট কৰিছে ইম্পৰ্টেন্স অফ ডিষ্ট্ৰিক্ট লেভেল কণ্টিনজেন্সি প্লান প্ৰিপেয়াৰ্ড বাই এগ্ৰিকালচাৰেল সাইন্টিষ্ট মেটেৰিয়লজিষ্ট ৰিচাৰ্চ ইনষ্টিটিউচন ষ্টেট গভৰ্ণমেণ্ট এতিয়া এই প্লান বিলাকে হেল্প কৰিব ফাৰ্মাৰ্ছসকলক ডিল কৰিবৰ কাৰণে ডিলেড এৰাইভেল অফ মনসুন যদি দেৰিকে আহে যদি ড্ৰথৰ নিচিনা কণ্ডিশ্যন হয় যদি ৰেইনফল ইৰেগুলাৰ হয় আদাৰ ৱেডাৰ ৰিলেটেড প্ৰব্লেমছক চল্ভ কৰিব ডিল কৰিব পাৰিব ফাৰ্মাৰ্ছসকলে গতিকে দেয়াৰ মেইন পাৰ্পজটো কি হ'ব লাগে হেল্প কৰিব লাগে ফাৰ্মাৰ্ছক এডাপ্ট কৰিবৰ কাৰণে কুইকলি টু চেঞ্জ ৱেডাৰ কণ্ডিশ্যন টাইমলি ছাপ্লাই অফ চিডছ কি মেজাৰ্ছত ইয়াত কি কৈছে প্ৰিপেয়াৰনেছৰ বিষয়ে চিডছ টাইমলি ছাপ্লাই কৰিব লাগে যদি মনসুনটো দেৰি হৈছে বা ডিলেড হৈছে ফাৰ্মাৰ্ছসকলে ৰিচিভ কৰিব লাগে কিহৰ শৰ্ট ডিউৰেশ্যন ক্ৰপ ভেৰাইটিজ যি নেকি খেতি কৰিলে অতি সোনকালে পকে বা অতি সোনকালে হাৰ্ভেষ্ট কৰিব পাৰে অল্টাৰনেট ক্ৰপ চিডছ যি সুটেবল হয় শ্বৰ্টাৰ গ্ৰোয়িং ছিজনৰ কাৰণে চিডছ মাষ্ট বি এভেইলেবল কেনেকুৱা হ'ব লাগে অন টাইমত হ'ব লাগে আৰু এফৰ্ডেবল প্ৰাইচ হ'ব লাগে স্পেচিয়েলি ফৰ স্মল আৰু মাৰ্জিনেল ফাৰ্মাৰ্ছৰ কাৰণে প্ৰপাৰ এগ্ৰিকালচাৰ এডভাইচ ফাৰ্মাৰ্ছসকলক কি লাগে প্ৰেক্টিকেল গাইডেন্স লাগে যে স'য়িংটো দিলে হ'ব দিলেকে কৰিব লাগে নে সোনকালে কৰিব লাগে কোনটো ক্ৰপ চুজ কৰিব লাগে ফাৰ্টিলাইজাৰ কেনেকৈ ইউজ কৰিব লাগে হাউ টু কনজাৰ্ভ সইল মইশ্চাৰ যাতে কম পানীতে খেতি কৰিব পাৰে এনেকুৱা ধৰণৰ তেওঁলোকক এডভাইচ দিব লাগে বেটাৰ ৱাটাৰ মেনেজমেন্টৰ কাৰণে তেওঁলোকক এডভাইচ দিব লাগে যে এভৰি ড্ৰপ অফ ৰেইন বিকামছ ভেলুৱেবল যদি উইক মনসুন থাকে তেন্তে হ'লে ইম্পৰ্টেণ্ট মেজাৰ্ছ কি হ'ব লাগে মালচিং কৰা ফাৰ্ম পন্ডছ water storage tanks, protective irrigation, efficiency use of available water. এই মেথডছবোৰে হেল্প কৰিব ক্ৰপছক সাৰ্ভাইভ কৰিবৰ কাৰণে ড্ৰাই পেৰিয়ডছত efficient use of farm inputs. এতিয়া ফাৰ্মাৰ্ছে ইউজ কৰিব লাগে ফাৰ্টিলাইজাৰ ৱাইজলি ইম্প্ৰুভ কৰিব লাগিব ফাৰ্মিং প্ৰেক্টিচেছ আৰু টাইমলি ক্ৰপ মেনেজমেন্ট টেকনিক শিকাব লাগিব এইবিলাক যদি এইবিলাক ইনক্ৰিজ কৰা হয় চান্স অফ গেটিং এ গুড হাৰ্ভেষ্ট আমাৰ বেছি হয় ডিফিকাল্ট ৱেডাৰ কণ্ডিশ্যনতো আৰু লাইফ ষ্টকক প্ৰটেক্ট কৰিব লাগিব লাইফ ষ্টক অফেন প্ৰভাইড ইনকাম হুইন ক্ৰপছ ফেইল যিহেতু দেয়াৰ ফৰ অথৰিটিজ কি এনচিয়ৰ কৰিব লাগে ফুডাৰ এভেইলেবিলিটি লাইফ ষ্টকে যাতে খাব পায় ড্ৰিংকিং ৱাটাৰ ভেটেৰিনাৰী চাৰ্ভিচেছ এইটোৱে হেল্প কৰিব প্ৰটেক্ট কৰিবৰ কাৰণে ফাৰ্মাৰ্ছসকলক লাইভলিহুড ডিউৰিং ড্ৰথ গতিকে ষ্ট্ৰং কোঅৰ্ডিনেশ্যন দৰকাৰ হ'ব আৰ্টিকেলটোত ষ্ট্ৰেছ দিছে যে ছাকচেছ ডিপেণ্ড কৰে কোঅৰ্ডিনেশ্যন বিটুইন ডিফাৰেণ্ট গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টছ আৰু লোকেল ইনষ্টিটিউশ্যন অফিচিয়েলছে এনচিয়ৰ কৰিব লাগিব চিডছ যাতে ভিলেজত টাইমত পাইগৈ ফাৰ্মাৰ্ছে টাইমলি এডভাইজৰি পায় ৱাটাৰ ৰিচোৰ্চ মেনেজ যাতে প্ৰপাৰলি হয় ক্ৰেডিট ফেচিলিটি যাতে এভেইলেবল থাকে প্ৰকিউৰমেণ্ট ষ্ট'ৰেজ মাৰ্কেটছ আৰ প্ৰিপেয়াৰ্ড ইফ ক্ৰপিং পেটাৰ্ণ চেঞ্জ গতিকে গুড কণ্টিনজেন্সি প্লান ইউজফুল হয় অনলি ইফ ইট ইজ ইমপ্লিমেণ্টেড ইফেক্টিভলি এতিয়া ইম্পৰ্টেন্স অফ ইনষ্টিটিউশ্যনত অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াৰ এগ্ৰিকালচাৰেল ৰেজিলিয়েন্স ইম্প্ৰুভ অভাৰ দ্য ইয়াৰ্ছ বিকজ better scientific research, improve weather forecasting, strong agricultural institution, or better contingency planning. গতিকে তথাপিতো ইভেন দ্য বেষ্ট প্লান উইল ফেইল যদিহে আমাৰ এক্সিকিউট প্ৰপাৰলি ভিলেজ লেভেলত কৰা নহয় গতিকে ইয়াতে অথৰগৰাকীয়ে বেছিকৈ গুৰুত্ব দিছে ভিলেজ আৰু ডিষ্ট্ৰিক্ট লেভেলত কি ধৰণে প্ৰিপেয়াৰ হ'ব এতিয়া হিষ্টৰিকেল ইভলিউশ্যন যদি আমি ইছ্যুটো চাওঁ তেন্তে প্ৰি ইণ্ডিপেণ্ডেন্স এৰা সময়ত আমি দেখিলো ফেমাইন হ'ল কলনিয়েল এডমিনিষ্ট্ৰেশ্যনে মনসুন ফেইলিয়াৰ প্ৰাইমেৰিলি কি হৈছিলে মনসুন ফেইলিয়াৰ প্ৰাইমেৰিলি থ্ৰু লেন্স অফ ৰেভিনিউ লছ আৰু ফেমাইন ৰিলিফ ৰেছপন্সো ৰিয়েক্টিভ আছিল আগতীয়াকৈ একো প্ৰএক্টিভলি কাম কৰা নাছিল যদি বৰষুণ নহয় আমাৰ ফেমাইন আহাটো অবভিয়াছ ৰিজন আছিল এতিয়া গ্ৰীণ ইভলিউশ্যন এৰা সময়ত 60-70 লাহেকৈ চেভিয়াৰ ফুড শ্বৰ্টেজেছ হ'ল সেই সময়তে কি ফুল সেল্ফ সাফিচিয়েন্সিৰ কাৰণে কাম কৰিলে মেজৰ ইনভেষ্টমেন্ট কৰিলে লাৰ্জ স্কেল কেনেল ইৰিগেশ্যন ৰেইনফেড এৰিয়া ফৰকাষ্ট 80-90 পৰা দেখিলো আৰু ডিচেন্ট্ৰেলাইজ ক্লাইমেট ৰেজিলিয়েন্স আমি আফটাৰ 2010 বৰ্তমানলৈকে দেখিছো এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে দ্য প্ৰিন্সিপাল অফ ছাবচিডিয়াৰিটি এই গভৰ্নেন্স মডেলটো অপাৰেট কৰে কিহৰ প্ৰিমাইছত দ্য এনভাইৰনমেণ্টেল আৰু ছ'চিয়েল চেলেঞ্জেছক
handle most effectively at the most localized level, competent to address them. গতিকে এনেকুৱা ধৰণৰ challenges localized levelত যদি address কৰা যায় তেতিয়াহে ইয়াৰ পৰা আমি কি পাম competent এটা ভাল result পাম because weather anomalies টো কেনেকুৱা হয় vary হয় different হয় significantly different districtত centralized top down directives are rarely effective গতিকে decentralized directive হ'ব লাগে proactive adaptation versus reactive relief আৰু সদায় কি হ'ব লাগে এই approach টোৱে marks কৰে paradigm shift in disaster management moving away from post disaster compensation or পৰা এতিয়া pre disaster risk mitigation prioritize কৰে investing structural resilience during monsoon years to minimize need for emergency relief during crisis এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত সোশিয়াল ডাইমেনশনত কি হ'ব যদি মনসুন ফেইলিয়ৰ হয় বেছিকৈ প্ৰবলেম হ'ব ৰুৰেল এৰিয়াত ফাৰ্মাৰ্স সকলৰ ইনকামত লাইভলিহুডত প্ৰবলেম পৰিব ঠিক তেনেকুৱা ধৰণে লাহেকৈ আমাৰ ফুড সিকিউৰিটিৰ প্ৰবলেম আহিব সুইসাইডৰ কেছ আমি বেছিকৈ দেখিম হেল্থ ক্ৰাইসিস দেখিম ৰুৰেল এৰিয়াত political dimension of agriculture stability to closely link হৈ আছে political accountability লগত legal আৰু legally যদি আমি চাও operational success of contingency plan depend কৰে existing policy framework like disaster management act 2005 water national water policy pradhan mantri krishi sinchay yojana etc international dimension of india domestic যেটো climate resilient directly influence কৰে international climate diplomacy economic dimension of agriculture এটা key driver হয় ইন্ডিয়াৰ ব্ৰডাৰ ইকনমিক গতিকে যদি ক্ৰপ ফেলিয়াৰ হয় তেন্তে ৰুৰেল পাৰ্চেসিং পাৱাৰ কমি যাব আৰু ডাইৰেক্টলি লো কৰিব আমাৰ ডিমান্ড লগতে আমাৰ ইকনমিক গ্ৰোথত ইয়াৰ ইম্পেক্ট পৰিব এটা এনসিআৰটি লিংকেজেস দি আছে ইউপিএসসি সিলেবাস দি আছে ৱে ফৰৱাৰ্ডত ডাইনামিক হাইপাৰ লোকেল এগ্ৰো এডভাইজাৰিজ আপগ্ৰেড কৰিব লাগিব ব্লক লেভেল আৰু ভিলেজ লেভেল ৱেডাৰ ফৰকাস্টিং decentralized community seed bank establish কৰিব লাগিব community managed seed banks at the panchayat level scale up কৰিব লাগিব investment in micro irrigation systemত যেনেকৈ drip and sprinkler যে irrigation system হয় pradhan mantri krishi sinchay yojana আমি ইনভেস্ট কৰিব লাগিব স্ট্ৰেংথেন কৰিব লাগিব লাইভষ্টক সেফটি নেট এটসেট্ৰা এটা পিওয়াইকিউ দি আছে এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটো লৈ নেক্সট আৰ্টিকেলটো হৈছে স্ট্ৰেছ ইন ষ্টেট ফাইনেন্সেস এই আৰ্টিকেলটো ডিসকাস কৰিছে যি আমাৰ ফাইনান্সিয়াল স্ট্ৰেছ লাহে লাহে বাঢ়িছে আৰু ইন্ডিয়ান ষ্টেট বিলাকে ইয়াত ফেস কৰিছে তাকে লৈ ইয়াত আলোচনা কৰা হৈছে আৰ্গিউ কৰিছে অথৰ গৰাকীয়ে যে ফিস্কেল কনসলিডেশন মিন্স ৰিডিউসিং ডেফিসিট এন্ড মেনেজিং ফাইনেন্স ৰেসপন্সিবলি যিমান আমি ৰেভিনিউ কালেক্ট কৰিম তাতকৈ বেছি যাতে আমি খৰচ নকৰো হেতুকে কি হ'ব তাতকৈ বেছি যদি খৰচ নকৰো হেতু ফাইনান্সিয়াল ৰেসপন্সিবল ওয়েট যদি আমি ৰেসপন্সিবল ওয়েট লগতে ডেফিসিট যদি কমাই ৰাখিব পাৰো হেতু আমাৰ ফিস্কেল কনসলিডেশন হ'ব এতিয়া অথৰ গৰাকীয়ে ডিসকাস কৰিছে যে গ্ৰোইং ফাইনান্সিয়াল স্ট্ৰেছ ফেস কৰিছে ইন্ডিয়ান ষ্টেটস বিলাকে আৰু আৰ্গিউ কৰিছে যে ফিস্কেল কনসলিডেশন এতিয়া নেসেসাৰী হৈ পৰিছে এতিয়া আমি কি কৰিব নোৱাৰো বেছিকৈ আমি পইচা খৰচ যিমান আমাৰ ৰেভিনিউ কালেক্ট হ'ব তাতকৈ বেছি স্পেন্ড কৰিব নোৱাৰো বুলি কৈছে ৰিসেন্ট ৰিলিজ ইয়াৰ পৰা ইট ড্ৰছ অন দা ৰিসেন্ট ৰিলিজ হোৱাইট পেপাৰছ অন ষ্টেট ফাইনেন্স বাই গভৰ্ণমেণ্টছ অফ কেৰালা তামিলনাডু যি হাইলাইট কৰিছে কিছুমান চ্যালেঞ্জেস যিনকি ষ্টেটছে ফেস কৰিছে মেইন ইস্যুজ এটা কি হাইলাইট কৰা গৈছে হাই কমিটেড এক্সপেন্ডিচাৰ লিভস লিটল ৰুম ফৰ ডেভেলপমেন্ট বুলি কৈছে মেজৰ কনসাৰ্নটো হৈছে যে ষ্টেটছে স্পেন্ড কৰে লাৰ্জ শ্বেয়াৰ অফ देयर ৰেভিনিউ অন ফিক্সড অব্লিগেশন যেনেকৈ কিহৰ ওপৰত এতিয়া তেওঁলোকে ৰেভিনিউটো বেছিকৈ ষ্টেটে স্পেন্ড কৰে চেলাৰিজত ৱেজেছত পেনশন আৰু ইন্টাৰেষ্ট পেমেন্টছ অন লোনছত যেনেকৈ ইয়াতে এক্সাম্পল দিছে 18 গৰাকীয়ে কেৰালা স্পেন্ড কৰে এবাউট 77% অফ ইটস ৰেভিনিউ received তেওঁলোকৰ committed expenditure তামিলনাডুৱে স্পেন্ড কৰে approximately 64% গটিকে বহুতো কম পইচা বাছি যায় ক্যাপিটাল এক্সপেন্ডিচাৰ কেপেক্সৰ কাৰণে যেনেকৈ ৰোডস বিল্ড কৰিবৰ কাৰণে স্কুলস বনাবৰ কাৰণে হস্পিটেল বনাবৰ কাৰণে ইৰিগেশ্যন প্ৰজেক্টছৰ কাৰণে এনে আদাৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে যিনিকি লং টাৰ্ম ইকনমিক গ্ৰোথক হেল্প কৰে এটা কেৰালাৰ ক্যাপিটাল এক্সপেন্ডিচাৰ কেপেক্স অনলি কিমান 1.3% অফ গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট আৰু তামিলনাডুৰ অনলি 1.44% এতিয়া ষ্টেটছৰ নিজৰ টেক্স ৰেভিনিউ লাহেকৈ কি হৈছে কমি গৈছে আৰ্টিকেলটোত পইণ্ট আউট কৰিছে যে ষ্টেটছে কালেক্টিং টেক্সেছ এতিয়া কেনেকুৱা স্লোৱাৰ পেছত আগতকৈ
কেৰেলাৰ নিজৰ টেক্স ৰেভিনিউ উইক হৈছে কম্পেয়াৰ টু ইটছ পাষ্ট পাৰফৰ্মেন্স এণ্ড আদাৰ ষ্টেটছ তামিলনাডুৰ নিজৰ টেক্স ৰেভিনিউ এজ শ্বেয়াৰ অফ GSDP sharply কমি আহিছে from 8.94% আছিল 2006-07 চনত টেক্স ৰেভিনিউটো আৰু 2025-26ত 5.45% হৈছে গৈ মেজৰ ৰিজনটোৱে হৈছে যে ইন্ট্ৰডিউচ কৰাটো GST যিটোৱে ৰিডিউচ কৰিছে ষ্টেটছৰ ফ্লেক্সিবিলিটি ৰেজ কৰিবৰ কাৰণে own tax এটা revenue growth slow হৈছে after post pandemic recovery এটা state বিলাকে revenue এনেকে experience কৰিছে তিনিটা ফেজত strong growth আছিল before covid-19 sharp decline হ'ল during pandemic temporary recover হৈছে after pandemic but তথাপিতো revenue growth এতিয়া কি হৈছে slowing again since India's nominal GDP কি হৈছে faster with grow হৈ আছে state tax revenue তকৈ গতিকে ratio of tax revenue to GDP decline হৈছে ই হাৰ্ড কৰিছে ইয়াৰ প্ৰবলেমত ফেচ কৰিছে কোনে ষ্টেটছ বিলাকে ফাইনেন্স ডেভেলপমেন্টত তেওঁলোকৰ ডেভেলপমেন্টত ফিস্কেল ষ্ট্ৰেছ এতিয়া বাঢ়ি গৈছে বহুতো ষ্টেটে ইউজ কৰিব ধৰিছে বৰড মানি যেনেকৈ ফিস্কেল ডেফিচিট পে কৰিবৰ কাৰণে ডে টু ডে এক্সপেন্সেছ ইনষ্টেড অফ ইনভেষ্টিং ইন ডেভেলপমেন্ট যদিও কিছুমান ষ্টেটে ৰিপৰ্ট কৰিছে revenue surplus কেতিয়া after covid-19 number of such state এতিয়া লাহেকে কমিব ধৰিছে at the same time most states use কৰিব ধৰিছে over 50% of their fiscal deficit to finance revenue deficit it's কি দেখায় worsening financial health এটা দেখায় state বিলাকৰ কিছুমান ষ্টেটে বেটাৰ পাৰফৰ্মেন্স কৰিছে আৰ্টিকেলটো নোটছ কৰিছে যে কিছুমান ষ্টেটে মেনেজ কৰিছে তেওঁলোকৰ ফাইনেন্সিয়ালি বেটাৰ well যেনেকৈ এটা এক্সাম্পল দিছে যে গুজৰাট ঝাৰখণ্ড মধ্যপ্ৰদেশ ওড়িশা উত্তৰ প্ৰদেশ এই ষ্টেটছ বিলাকে কনসিস্টেন্টলি মেইনটেইন কৰিছে ৰেভিনিউ সাৰপ্লাস সিমিলাৰলি হাৰিয়ানা মহাৰাষ্ট্ৰ ৰাজস্থানে মেইনটেইন কৰিছে ৰিলেটিভলি হাই ৰেভিনিউ গ্ৰোথ গতিকে এই এক্সপেৰিয়েন্স বিলাকৰ পৰা ইয়াতে কি কৰিব লাগে useful lesson হ'ব লাগে বাকি ষ্টেট বিলাকৰ কাৰণে raising welfare expenditure এটা ক্ৰিয়েট কৰিছে নতুন challenges অথৰগৰাকী হাইলাইট কৰিছে another emerging এটা concern governments are spending welfare scheme যেনেকৈ income support free food free electricity free transport healthcare benefits বাঢ়িব ধৰিছে এই programs বিলাকে যদিও মানুহক হেল্প কৰিছে যেতিয়া employment opportunity যেহেতু লিমিটেড হয় তথাপিতো ইনক্ৰিজ কৰিছে গভৰ্নমেন্টৰ এক্সপেন্ডিচাৰটো গতিকে আৰ্টিকেলটো সাজেষ্ট কৰিছে ষ্টেটছে ইভালুৱেট কৰিব লাগে সাইজ এণ্ড ডিজাইন অফ ৱেলফেয়াৰ স্কিম এনচিয়ৰ কৰিব লাগে কাৰণে যাতে ফাইনেন্সিয়েল সাস্টেইনেবিলিটি সদায় থাকে এটা 18 গৰাকী ৱে ফৰৱাৰ্ড তেওঁ কিছুমান সলিউশন দিছে তেওঁ কৈছে যে ইমপ্ৰুভ কৰিবৰ কাৰণে ষ্টেট ফাইনেন্সৰ গভৰ্নমেন্টে কি কৰিব লাগে own tax revenue বহাব লাগিব improve কৰিব লাগিব tax collection efficiency control unnecessary expenditure prioritize কৰিব লাগিব capital expenditure or routine expenditure মানে revenue expenditure review and better target welfare scheme reduce dependence on borrowing for day to day expenses learn from states যিবিলাকে successfully maintain কৰিছে fiscal discipline article to কৰিছে যে states finance under increasing stress কাৰণ revenue growth লাহেকে কমি আহিব ধৰিছে while expenditure commitment continue to rise ইয়াত আমি historical evaluation যদি এই টপিকটোৰ চাওঁ তেন্তে pre-independence era সময়ত under British rule financial administration heavily centralized আছিল Government of India Act 1919-1935 gradually introduced কৰিছিল concept of provincial autonomy the post independence আৰু planning era after 1950 দেখিলো article 280 establish কৰিলে finance commission handle কৰিব কাৰণে vertical and horizontal sharing of central taxes FRBM paradigm shift 2003 পৰা আহিলে driven by macroeconomic crisis late 1990 it is central government pass কৰিলে fiscal responsibility and budget management act 2003 এই force কৰিলে state বিলাকক তেওঁলোকৰ own state level legislation FRBM আনিবৰ কাৰণে ইনেক্ট কৰিলে impose কৰিলে strict 3% ceiling of fiscal deficit to GSDP ratio GST structure আমাৰ 2017ত আহিলে ইয়াতে ট্ৰানজিশন এটা কি হল জিএসটি দ্বাৰা ৰিপ্ৰেজেন্ট কৰে বিগেষ্ট টেক্স ৰিফৰ্ম বুলি কৈছে ষ্টেটছ বিলাকে উইলিংলি সাৰেন্ডাৰ কৰিলে ভাষ্ট পৰ্চন অফ देयर ইনডাইৰেক্ট টেক্স অটোনমি টু সেন্টাৰ আৰু সেন্টাৰে গ্যাৰান্টি দিলে যে 14% protected revenue growth rate 5 years by a transitionary compensation says post pandemic era আৰু contemporary phase টোত আমি বৰ্তমানৰ সিচুৱেচন বোৰ দেখা পাইছো যিনিকি 18 গৰাকী এটা মেনশন কৰিছে লজিক্যাল আৰু ফিলসফিক্যাল বেসত যদি চাও monetarist and non classical neoclassical fiscal prudence principle কথা খাৰ ইয়াতে আহে
এতিয়া পাৰ্সপেক্টিভটো মনিটাৰী যেটো পাৰ্সপেক্টিভ মনিটাৰীজ পাৰ্সপেক্টিভে কি দেখা যায় states through lens of strict financial discipline operates কৰে logic that structural deficit inherently dangerous হয় borrowing যদি ধাৰ কৰা হয় ফাইনেন্স কিহৰ কাৰণে ডে টু ডে কনজাম্পশনৰ কাৰণে ৰেভিনিউ ডেফিচিটৰ কাৰণে ইয়াক ক্লিয়াৰলি গভৰ্ণমেন্টছৰ ফেলিয়াৰ হিচাপে দেখা যায় আন্ডাৰলাইং ফ্ৰী ফিলচফিটো ৰুট হৈ আছে ইন্টাৰনেশ্যনেল ইকুইটিৰ লগত যদি গভৰ্ণমেন্টে বৰো কৰে আজিৰ কাৰণে to fund short-term subsidies আৰু administrative salaries effectively tax burden হ'ব future generation কাৰণে ইয়াতে social dimensionত যদি চাওঁ stagnant capital investment directly আমাৰ quality of basic public goods কি কৰিব degrade কৰিব 70% of resource go to salaries আৰু interest আৰু বাকি আমাৰ যি স্কুল হৈ গল হস্পিটেল এইবিলাকত কাম কৰিবলৈ পইচা নাথাকে আৰু immediate household consumptionত while কিন্তু direct cash transfer protect কৰে immediate household consumption cannot substitute for long term কাৰণে ই কিন্তু নহয় ঠিক তেনেকুৱা ধৰণে political legal ethical international economic আমাৰ মেনশন কৰা আছে NCERT linkages UPSC syllabus way forward যদি আমি চাওঁ তেন্তে দেখিম যে formulate কৰিব লাগিব standardized welfare and expenditure framework এটা broaden কৰিব লাগিব enhance own tax revenue আৰু ইয়াতে institutionalize কৰিব লাগিব peer to peer state learning machine ইয়াতে PYQ দিয়া আছে আজি আমাৰ শেষৰ আৰ্টিকেলটো হৈছে do not encourage people to have children unless আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰ গৰাকীয়ে যে গভৰ্ণমেন্টে এনকাৰেজ কৰিব নালাগে হায়াৰ বাৰ্থ ৰেট এটা থ্ৰু কেছ ইনচেন্টিভছ আনলেছ ফাৰ্ষ্ট ইনভেষ্ট কিহত কৰা হিউমেন কেপিটেল বনোৱাত আগতে কৰিব লাগে যেনেকে বেটাৰ এডুকেশ্যন ফেচিলিটি দিব লাগে হেল্থ কেয়াৰ নিউট্ৰিশ্যন ৱৰ্কিং পেৰেণ্টছক ছাপোৰ্ট এইবিলাক কাম আগতে কৰিব লাগে তাৰ পাছতহে আমি কি কৰিব লাগে এনকাৰেজ কৰিব লাগে হায়াৰ বাৰ্থ ৰেটটো এতিয়া এই ধৰগৰাকী ইউজ কৰিছে অন্ধ্ৰ প্ৰদেশৰ যি নতুন চিলড্ৰেন ইনচেন্টিভ স্কিম আহিছে তাক লৈ এতিয়া অন্ধ্ৰ প্ৰদেশৰ নতুন যি স্কিম আহিছে তাতে তেওঁলোকে বিভিন্ন ধৰণৰ সুবিধা দিছে এতিয়া কৈছে যে প্ৰথমে কেপিটেল হিউমেন কেপিটেল বনোৱাত আগতে ইনভেষ্ট কৰি ল'ব লাগে অন্ধ্ৰ প্ৰদেশৰ যি ফাৰ্টিলিটি ৰেট ই তললৈ আহি 1.5 হৈছেগৈ চিলড্ৰেন পাৰ উইমেন যিটো ৱেল বিলো হয় ৰিপ্লেচমেন্ট লেভেলটো আমাৰ কি হয় 2.1 এটা ৰিভাৰ্স কৰিবলৈ এই ট্ৰেন্ডটো ষ্টেট গভৰ্ণমেন্টে এনাউন্স কৰিছে 30,000 ফৰ এ থাৰ্ড চাইল্ড 40,000 ফৰ এ ফৰ্থ চাইল্ড গতিকে গভৰ্ণমেন্টে ভয় খাইছে যে ডিক্লাইনিং বাৰ্থ ৰেটটোৱে হয়তো লিড কৰিব এজিং পপুলেশ্যন শ্ৰিংকিং ৱৰ্ক ফৰ্চ আৰু শ্লোৱাৰ ইকনমিক গ্ৰোথ ইন দ্য ফিউচাৰ তথাপিও অথৰগৰাকীয়ে বিলিভ কৰে যে চিম্পলি পিপল বা লোকসকলক পে কৰি দিলে মোৰ চিলড্ৰেন হ'বৰ কাৰণে এইটো ৰাইট সলিউশ্যন নহয় বুলি ইণ্ডিয়াৰ পপুলেশ্যন কাৰণ ষ্টিল এতিয়াও গ্ৰ' হৈ আছে বুলি অথৰগৰাকীয়ে কৈছে অলদো ফাৰ্টিলিটি ৰেট যদিও ডিক্লাইন হৈছে ইণ্ডিয়াৰ পপুলেশ্যন এক্সপেক্ট কৰিছে যে গ্ৰ' হ'ব আনটিল 2065 তাৰপিছতে ই ফল হ'ব গতিকে অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে ইমিডিয়েট পপুলেশ্যন ক্ৰাইচিছ হোৱা নাই যিহেতু গতিকে এনেকুৱা আৰ্জেণ্ট পলিচিৰো প্ৰয়োজন ইমান নাই more people also mean greater pressure on resource বুলি কৈছে ইণ্ডিয়াৰ অলৰেডি ফেচ কৰে shortage water land natural resource public services গতিকে কান্ট্ৰিখনে আৰু এক্সট্ৰেক্ট কৰে আমাৰ হিউজ এমাউন্ট অফ গ্ৰাউণ্ড ৱাটাৰ এভৰি ইয়েৰ আৰু মেনি ৰিজনছ অলৰেডি চাফাৰ কৰিছে ৱাটাৰ ষ্ট্ৰেছ গতিকে ইনক্ৰিজিং দ্য পপুলেশ্যন উইদাউট ইম্প্ৰুভিং ৰিচোৰ্চ মেনেজমেণ্টে ৱৰ্চন কৰিব এই প্ৰব্লেমটো এটা অথৰগৰাকীয়ে এটা মেনশ্যন কৰিছে চেভিয়াৰ ইকলজিকেল অভাৰড্ৰাফ্ট লগতে ডুইণ্ডলিং পাৰ কেপিটা এভেইলেবিলিটি ইণ্ডিপেণ্ডেন্সৰ হ'ব ইন ইণ্ডিয়া এনুৱেল পাৰ কেপিটা ৱাটাৰ এভেইলেবিলিটি 5,000 6,000 এপ্ৰক্সিমেটলি কিউবিক মিটাৰ আছিলে আজি 1,500 কিউবিক মিটাৰ লগতে আৰু তেওঁ কৈছে যে ইকনমিক প্ৰস্পাৰিটি ডিপেণ্ডছ কৰে স্কিল পিপলৰ ওপৰত অকল মোৰ পিপল থাকিলে নহ'ব আৰ্টিকেলটোত ষ্ট্ৰেছ দিছে যে ইকনমিক গ্ৰোথ ডিপেণ্ডছ কৰে কোৱালিটি অফ ৱৰ্ক ফৰ্চ ৰেডাৰ দেন চাইজ কাণ্ট্ৰিখনে বেনিফিটছ কৰে ইটছ পিপল আৰু যদি ৱেল এডুকেটেড হয় হেল্ডি হয় স্কিলফুল হয় আৰু প্ৰডাক্টিভ হয় চিম্পলি যদি নাম্বাৰ্ছ বঢ়াই দিয়ে ৱৰ্কাৰ্ছসকলত উইদাউট ইম্প্ৰুভিং দেয়াৰ কেপেবিলিটি ই গ্যাৰেণ্টি নকৰে যে ইনকাম বেছি হ'ব আৰু বেটাৰ লিভিং ষ্টেণ্ডাৰ্ড হ'ব ইণ্ডিয়াৰ গতিকে মেজৰ গেপ এটা আছে হিউমেন ডেভেলপমেণ্টত যদিও ইম্প্ৰুভ কৰিছে স্কুল এনৰলমেণ্টটো বহুতো চিলড্ৰেনে এতিয়াও পঢ়িব নোৱাৰে বুজিব নোৱাৰে চিম্পল টেক্স এটা ডিপ এডুকেশ্যনেল ডেফিচিট ডেছপাইট এচিভিং হাই গ্ৰ'থ school enrollment rates over past 2 decades foundational learning and kintu weak hoy roughly half of all children in grade 5 are unable to read basic grade 2 text gotike lack basic mathematical skills suffer from poor nutrition do not receive adequate health care gotike orthography argue korise government invest koribo lage basic maternal and child nutrition quality education primary health care early childhood development investment বিলাকে provide কৰিব greater long term benefits rather than giving cash incentive for childbirth
আদাৰ কাণ্ট্ৰিজ বিলাকত দেখা পোৱা গৈছে বেবী বোনাছ অফেন ফেইল হৈছে ইয়াতে প্ৰথমেতে দিছে সাউথ কোৰিয়া ইনভেষ্টমেন্টৰ কথা several countries with low fertility যেনেকৈ সাউথ কোৰিয়াই স্পেন্ড কৰিছে billions of dollar approximately $200 billion on incentive encouraging family to have more children কিন্তু স্পেন্ড কৰাৰ পিছতো fertility rates কিন্তু low হৈ আছে in contrast France আৰু Nordic nation বিলাকে achieve কৰিলে relatively better outcome by providing affordable child care paid paternal leave a flexible work arrangement support for working mothers and fathers এই policies বিলাকে easy কৰি দিয়ে parents ৰ কি কৰিব কাৰণে balance work আৰু family life rather than simply rewarding childbirth supporting women in the better solution বুলি অৰ্থগৰাকীয়ে কৈছে যে তেওঁলোকৰ maternity expand কৰিব লাগে leave to paternity leave expand provide child care facility ensure flexible work opportunity এইবিলাকে কি কৰিব women successfully যদি balance কৰিব পাৰে career আৰু family responsibility more likely to choose to have children voluntarily আৰু migration এটা problem নহয় বেছিভাগ কিছুমানে worry কৰে যে states like Andhra Pradesh lose কৰিব পাৰে population while migration from other states move in এতিয়া অৰ্থগৰাকী argue কৰিছে যে internal migration always been a normal part of India's development আৰু generally strengthen কৰে economy টো by allowing workers to move where jobs are available এতিয়া তেওঁ ইয়াতে ৰেকমেণ্ড কৰিছে যে ইনভেষ্ট কৰিব লাগিব হেভিলি এডুকেশ্যন আৰু স্কিল ডেভেলপমেণ্টৰ ইম্প্ৰুভ কৰিব লাগিব মেটাৰ্নেল আৰু চাইল্ড হেল্থ কেয়াৰ ৰিডিউচ চাইল্ড মৰ্টেলিটি strengthen primary healthcare service provide affordable child care support working parents through family friendly workplace policies etc এতিয়া ইয়াতে NCERT linkages দিয়া আছে এই টপিকটোৰ UPSC syllabus way forwardত universalized subsidized child care shared paternal leave mandates এইবিলাক কৰিব লাগিব implement কৰিব লাগিব radical human capital transformation ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ editorial analysis ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ চাই দিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো follow share আৰু subscribe কৰিব ধন্যবাদ